নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰনীল। আমি আলোচনা কৰি আছোঁ অসম স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে। আগন্তুক অসম স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে আমি প্ৰস্তুতি চলাই আছোঁ। লগতে প্ৰস্তুতি চলাই আছোঁ আছাম পুলিচ এ বি ইউ বি এপ্ৰো আছাম কমন এক্সাম আৰু আগন্তুক অসম টেটৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ। পাৰ্ট ওৱান ভিডিঅ'ত 23 নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিছিলোঁ। আজি আমি আলোচনা কৰিম 24 নম্বৰ প্ৰশ্নৰ পৰা। আমি আলোচনা কৰিম, কেইটামান প্ৰশ্ন থাকি গৈছিলে। এই টপিকৰ পৰা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবোৰত প্ৰশ্ন আহিয়ে থাকে। চ' আপোনালোকে যি কম্পিটিটিভ এক্সামৰ কাৰণেই প্ৰস্তুতি নচলাওক কিয়, এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আমি 7ৰ ডিভিজিবিলিটি ৰুল পাৰ্ট ওৱান ভিডিঅ'ত অলৰেডি পঢ়িলোঁ। ইয়াতে কণ্ডিশ্যন এটা আছে, দ্য কণ্ডিশ্যন টু বি ডিভিজিবল বাই 7। তাৰমানে চাওক, 3×7×13×37 ইজ ইকুৱেল টু, ইয়াতে 1 6টা ৰিপিট হৈছে, হয়নে? এনি নাম্বাৰ হুইচ হেজ 6 ৰিপিটেড ডিজিট অৰ নাম্বাৰছ আৰ ডিভিজিবল বাই 3, 7, 11, and 37। ইয়াতে কি কৈছে, কোনো এটা সংখ্যা যদি ছবাৰ যদি ৰিপিট হয় তেতিয়া 3ৰে হৰণ যাব এইটো সংখ্যা, আৰু কিহেৰে হৰণ যাব, 11ৰে হৰণ যাব, আৰু 37 সংখ্যাটোৰেও হৰণ যাব। 6টা 7 ৰিপিট হৈছে, হয়নে? ইয়াত কি ৰিপিট হৈছে, 21, 21, 21, 21, 21, 21, 21 ছবাৰ ৰিপিট হৈছে। 11ৰেও বিভাজ্য হ'ব, 37ৰেও বিভাজ্য হ'ব, আৰু 3ৰেও বিভাজ্য হ'ব। আৰু এটা এক্সাম্পল মই আপোনালোকক দিব বিচাৰিছোঁ। 5, 5 দেখা পাইছে, ইয়াতে 5 কেইটা ৰিপিট হৈছে, 1, 2, 3, 4, 5, 6 5, 6টা ৰিপিট হৈছে। চ' এই সংখ্যাটোক আমি কিহেৰে ডিভাইড কৰিব পাৰিম, 3ৰে ডিভাইড কৰিব পাৰিম, 7ৰে ডিভাইড কৰিব পাৰিম, 11ৰেও আমি হৰণ কৰিব পাৰিম, 37 সংখ্যাটোৰেও হৰণ কৰিব পাৰিম। সেইটো কথা আপোনালোকে মনত ৰাখিব। আৰু এটা এক্সাম্পল দিছোঁ, চাওক, 3, 4, 34, তাৰমানে 3, 4, 3, 4, 3, 4, 34, 34, 34, 34, চাওক সবাৰ ৰিপিট হৈছেনে, 1, 2, 3, 4, 5, চৰি, আৰু এটা লিখি দিছোঁ 34, এতিয়া ছবাৰ ৰিপিট হৈছে। চ' এই সংখ্যাটো কিহেৰে হৰণ যাব, 3ৰে হৰণ যাব, 7ৰেও হৰণ যাব, 11ৰেও হৰণ যাব, আৰু 37 সংখ্যাটোৰেও হৰণ যাব। ইয়াতে 2 নম্বৰ এটা কণ্ডিশ্যন আছে, চাওক, সেইটো মই আপোনালোকক ডাইৰেক্ট কৈছোঁ, আপোনালোকে পঢ়ি চাব পাৰে। 1, 2, 3, হয়নে? 1, 2, 3, আকৌ যদি 1, 2, 3 এনেকৈ যদি দুবাৰ ৰিপিট হয় তেতিয়া এই সংখ্যাটোক কিহেৰে হৰণ যাব, 7ৰে হৰণ যাব, 11ৰেও হৰণ যাব, 11ৰেও হৰণ যাব, আৰু 13ৰেও হৰণ যাব। সেইটো কথা আপোনালোকে মনত ৰাখিব। তাৰমানে কি, চাওক, ABC এনেকুৱা ফৰ্মত যদি থাকে এই সংখ্যাটো, তাৰমানে এৰ মান যদি ধৰিছোঁ 5, বিৰ মান 2, চিৰ মান কি ধৰিছোঁ, 4 ধৰিছোঁ, হয়নে? এইটো আকৌ যদি ৰিপিট হয় 5, 2, 4, আকৌ 5, 2, 4 এনেকৈ যদি দুবাৰ ৰিপিট হয় তেতিয়া এই সংখ্যাটো কিহেৰে হৰণ যাব, 7ৰে হৰণ যাব, 11ৰে হৰণ যাব, আৰু 13ৰেও হৰণ যাব। সেইটো কথা মনত ৰাখিব। এতিয়া আমি প্ৰশ্নলৈ আহিছোঁ। প্ৰশ্নত দেখা পাইছে ইয়াত কি কৈছে, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল নট বি ডিভাইডেড বাই 7। তাৰমানে তিনিটা ইয়াতে অপশ্যন, তিনিটা অপশ্যন কি আছে, 7ৰে হৰণ যাব, এটা হৰণ নাযায়, এই হৰণ নোযোৱা অপশ্যনটো বাছি উলিয়াব লাগে। চাওক, 7ৰে কোনটো হৰণ নাযায়, ইয়াতে চাওক 4, 2, 3, হয়নে? 4, 2, 3 দুবাৰ ৰিপিট হৈছেনে, চ' এইটো 7ৰে হৰণ যাব, আৰু 11ৰেও হৰণ যাব, 13ৰেও হৰণ যাব। এইটো 5টো কি ছবাৰ ৰিপিট হৈছে, চ' 7ৰে হৰণ যাব, আমি পাই আহিছোঁ। এতিয়া এইটো চাওক 1, 3, 7, 1, 3, 7 দুবাৰ ৰিপিট হৈছে, চ' এইটো 7ৰে হৰণ যাব, চ' হৰণ নোযোৱাটো চিটো হ'ব অপশ্যন। চ' এই তিনিটা অপশ্যন 7ৰে হৰণ যায়, চ' ইয়াৰ উত্তৰ কি হ'ব, চিটোৱেই হ'ব। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ, ইয়াতে কি কৈছে, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল নট বি ডিভাইডেড বাই 13। তাৰমানে তিনিটা অপশ্যন 13ৰে হৰণ যোৱাকৈ দিছে, ইয়াতে তিনিটা অপশ্যন 13ৰে হৰণ যাব, আৰু এটা অপশ্যন 13ৰে হৰণ নাযাব, হৰণ নোযোৱাটো আমি বাছি উলিয়াব লাগে। চাওক ইয়াতে কি আছে, 7, ইয়াতে কি আছে, চাওক 7, 3, 2, আকৌ 7, 3, 2, চ' এইটো 13ৰে হৰণ যাব, ইয়াত ছবাৰ ৰিপিট হৈছে, 13ৰে হৰণ যাব, 7, 1, 0, 7, 1, 0 দুবাৰ ৰিপিট হৈছে, এইটো 13ৰে হৰণ যাব, চ' উত্তৰ কি হ'ব, ডি, হয়নে? 26 নম্বৰ প্ৰশ্নলৈ আহিছোঁ, ইয়াতে কি কৈছে, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল বি ডিভাইডেড বাই 88, তলত দিয়া কোনটো সংখ্যা 88ৰে বিভাজ্য হ'ব।
88 ৰ উৎপাদক কি হ'ব আৰু 11 কিমান 88 হয়নে এটা কথা আপোনালোকে মন কৰক মই এটা এক্সাম্পল আপোনাক দিছো 32 32 সংখ্যাটো 8 ৰে হৰণ যায় হয়নে তাৰ মানে কি 32 ক 8 ৰে কি হ'ব 8 ৰে বিভাজ্য হয় হয়নে যদিহে 8 ৰে বিভাজ্য হয় তেনেহলে 8 ৰ যেটো উৎপাদক 8 ৰ উৎপাদক বুৰেও এই 32 ক হৰণ যাব তাৰ মানে 8 ৰ উৎপাদক কি 8 ৰ উৎপাদক 2 আৰু 4 হয়নে এই 2 ৰেও 32 ক হৰণ যাব আৰু 4 ৰেও 32 ক হৰণ যাব আখা কৈছম ধৰিব পাৰিছে সক 2 2 16 কিমান 32 আৰু 4 8 গুণ কিমান 32 হৰণ কৈছেনে সো ইয়াত এটা সংখ্যা আছে যিটো সংখ্যাক 88 ৰে হৰণ যাব হয়নে এই সংখ্যাটোক এই সংখ্যাটোক 11 ৰেও হৰণ যাব আৰু 8 ৰেও তো হৰণ যাব ঠিক আছে এতিয়া আমি সো আমি কি কৰিম প্ৰথমে 8 ৰে আমি ইয়াকে চেক আমি 8 ৰে চেক কৰিম এই অপচনৰ আমি 8 ৰে চেক কৰিম এই সংখ্যাটো 8 ৰে হৰণ যাব নে হেখৰ তিনিটা ডিজিট আমি চেক কৰিলে হৈ গ'ল হেখৰ তিনিটা ডিজিট কি আছে 0 2 4 অলৰেডি আমি পাৰ্ট 1 ভিডিঅ'ত আলোচনা কৰিছো 0 2 4 এই সংখ্যাটো 8 ৰে হৰণ যাব নে নিশ্চয় যাব 8 ৩ গুণ কিমান হ'ব 24 হয়নে সো এই সংখ্যাটো কি হ'ব 8 ৰে বিভাজ্য হ'ব নেক্সট এটো চেক কৰিম 204 8 ৰে হৰণ কৰিব পাৰিমনে ডাইৰেক্ট এনেকৈ কৰিছো চাওক 8 দুগুণ কিমান হ'ল 16 হয়নে 4 নামি আহিলে 4 এতিয়াতো 8 5 গুণ 40 8 6 গুণ 48 44 অক্টো 8 ৰে আমি হৰণ কৰিব নোৱাৰো সো ডাইৰেক্ট আমি এটো টাৰ্মিনেট কৰি দিলো যেহেতু এই সংখ্যাটো 8 ৰে যদি হৰণ নাযায় তেনেহলে কি 88 ৰে কেনেকৈ হৰণ যাব হয়নে 8 ৰেও হৰণ যাব লাগিব মৰ অভাৰ 11 ৰেও হৰণ যাব লাগিব তেতিয়াহে 88 সংখ্যাটোৰে এই সংখ্যাটোক হৰণ যাব এই সংখ্যাটোক এতিয়া আমি ক'ব পৰা নাই জাষ্ট 8 ৰে হৰণ কৈছে 11টোৰে আমি চেক কৰাই নাই হয়নে 11 ৰেও কিন্তু এইটো হৰণ যাব লাগিব আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে নেক্সট চাওক 208টোক 8 ৰে আমি হৰণ কৰিব পাৰিম নাই 8 দুগুণ কিমান হ'ব 16 8 নামি আহিলে চাওক নিশ্চয় পাৰিম 8 এতিয়া কিমান হ'ব 8 6 গুণ 48 হয়নে মানে 8 ৰে হৰণ কৰিব পাৰিছোঁ আৰু ইয়াতো 208 আছে চ' এইটোকো আমি 8 ৰে হৰণ কৰিব পাৰিম এনচাৰটো এই তিনিটা অপশ্যনৰ কোনোবা এটা হ'ব এতিয়া আমি 11টোৰে আমি চেক কৰিম আমি 8 ৰে চেক কৰিলোঁ এতিয়া আমি 11টোৰে চেক কৰিম ডাইৰেক্ট আমি এতিয়া কি কৰিম 11টোৰে আমি চেক কৰিম ইয়াৰ অযুগ্ম স্থানত থকা সংখ্যাবোৰ আমি যোগ কৰিম হয়নে 11ৰ বিভাজ্যতাৰ নীতিটো আমি জানো অযুগ্ম স্থানত থকা সংখ্যাবোৰ কি কৰিব লাগে যোগ কৰিব লাগে 4 0 1 কিমান হ'ব 5 আৰু যুগ্ম স্থানত থকা সংখ্যাবোৰ চাওক 2 ন 2 কিমান হ'ব 2 ন 11 11 2 13 এতিয়া চাওক 5 আৰু 13ৰ মাজৰ ব্যৱধানটো চাওক কিমান হ'ব 5 আৰু মাজৰ ব্যৱধান 8 য'ত নেকি 8ক আমি 11ৰে হৰণ কৰিব নোৱাৰোঁ চ' এইটো টাৰ্মিনেট হৈ গ'ল নেক্সট এইটো আমি চেক কৰিম অযুগ্ম স্থানত থকা সংখ্যাবোৰ চেক কৰক অযুগ্ম স্থানত থকা সংখ্যাবোৰ যোগ কৰক 8 10 11 যুগ্ম স্থানত থকা সংখ্যাবোৰ যোগ কৰক কিমান হ'ব 9 3 12 হয়নে চাওক 11 আৰু 12ৰ মাজৰ ডিফাৰেঞ্চ কিমান হ'ব মাজৰ ডিফাৰেঞ্চ কিমান হ'ব 1 হ'ব 12ৰ পৰা 11 বিয়োগ কৰিলে 1 হয়নে চ' 1ক আমি 11ৰে হৰণ কৰিব নোৱাৰোঁ চ' এইটো আমি কেনচেল কৰিলোঁ শুদ্ধ উত্তৰ কি হ'ব অপশ্যন ডি কাৰণ এই তিনিটা টাৰ্মিনেট হৈ গ'ল চ' এইটোৱে বাছি থাকিলে চ' এইটোৱে এনচাৰ হ'ব লাগিব আশা কৰিছোঁ মই ধৰিব পাৰিছে তথাপিতো আপোনালোকৰ সুবিধাৰ্থে মই চেক কৰি দিছোঁ পৰীক্ষাত এইবোৰ কৰি থকাৰ কিন্তু প্ৰয়োজন নাই ইয়াতে কি আছে চাওক অযুগ্ম স্থানত থকা সংখ্যাবোৰ যোগ কৰক অযুগ্ম স্থানত থকা সংখ্যাবোৰ কিমান হ'ব 10 11 হয়নে যুগ্ম স্থানত থকা সংখ্যাবোৰ কিমান পালোঁ 11 11 পৰা 11 বিয়োগ কৰিলে কিমান হ'ব 0 যেনে কি 0ক আমি 11ৰে হৰণ কৰিব পাৰোঁ চ' এই সংখ্যাটো 11ৰেও হৰণ যাব আৰু 8ৰেও হৰণ যাব তাৰমানে 88 সংখ্যাটোতো হৰণ যাব নেক্সট প্ৰশ্নলৈ আহিছোঁ উইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল বি ডিভাইডেড বাই 12 কোনোবা এটা সংখ্যা 12ৰে হৰণ যায় বুলি কৈছে তাৰমানে কি 3 আৰু 4ৰেও হৰণ যাব লাগিব এইটো 12ৰ উৎপাদক কি 3 4 গুণ 12 এই কোনোবা এটা সংখ্যাক 12ৰে হৰণ যায় হয়নে তেনেহ'লে এই সংখ্যাটোক 3ৰেও হৰণ যাব আৰু 4ৰেও হৰণ যাব আমি এতিয়া প্ৰথমে 3ৰে চেক কৰিম আমি জানো এই সংখ্যাটো 3ৰে হৰণ কেতিয়া যাব যেতিয়া ইয়াৰ অংকবোৰৰ যোগফল 3ৰে হৰণ যায় হয়নে অংকবোৰ যোগ কৰিম 3ৰ লগত 0 যোগ কৰিলে
চাওক অংকবোৰ যোগ কৰক, দুই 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 চাৰি হ'ল, চাৰি সাত হ'ল, সাত সাতে ছয় কিমান হ'ল, তেৰ। য'ত নেকি তেৰক আমি তিনিৰে হৰণ কৰিব নোৱাৰোঁ, ছয়টো আমি টাৰ্মিনেট কৰিলোঁ। নেক্সট অংকবোৰ যোগ কৰক, দুইৰ লগত দুই যোগ কৰিলে চাৰি, চাৰিৰ লগত তিনি যোগ কৰিলে সাত, এই আঠ কিমান হ'ব, চৈধ্য। চৈধ্যক আমি তিনিৰে হৰণ কৰিব নোৱাৰোঁ, এইটো টাৰ্মিনেট। এইটো যোগ কৰক, দুইৰ লগত দুই যোগ কৰিলে কিমান হ'ব, চাৰি, সাত, আঠ, আঠ আঠ ষোল্ল, ষোল্লকো আমি তেৰৰে হৰণ কৰিব নোৱাৰোঁ, এইটো টাৰ্মিনেট কৰিলোঁ। চ' এনচাৰ কি হ'ব, অপশ্যন ডি। বা আপুনি চেক কৰি চাব পাৰে, চাওক পৰীক্ষাত কৰি থকাৰ কি প্ৰয়োজন আছে, হয়নে? এইবোৰ পাই গ'লোঁ, এনচাৰ পাই গ'লোঁ আমি, তিনিটা এইটো নহয়, এইটো হ'বই লাগিব মাষ্ট বি। তথাপিতো আপোনালোকৰ সুবিধাৰ্থে মই চেক কৰি দিছোঁ, চাওক দুই দুই চাৰি সাত কিমান হ'ল, পোন্ধৰ, সাত আঠ কিমান হ'ল, পোন্ধৰ, পোন্ধৰক আমি তিনিৰে হৰণ কৰিব পাৰোঁ, হয়নে? তিনি পাঁচ গুণ কিমান, পোন্ধৰ। ইয়াৰ চাওক চাৰিৰে কে চাৰিৰে হৰণ যোৱাৰ নীতিটো কি আছিলে, শেষৰ দুটা ডিজিট যাব লাগে, শেষৰ দুটা ডিজিট যদি চাৰিৰে হৰণ যায় তেতিয়া গোটেই সংখ্যাটোকে চাৰিৰে হৰণ যায়। পাৰ্ট ওৱান ভিডিঅ'ত অলৰেডি আমি আলোচনা কৰিছোঁ, চাওক জিৰ' এইট, জিৰ' এইটটোকটো চাৰিৰে হৰণ কৰিব পাৰিম, হয়নে? চাৰি দুগুণ কিমান হ'ব, আঠ। আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে। ইয়াতে কি কৈছে, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল বি ডিভাইডেড বাই ফৰ্টি টু, ফৰ্টি টুৰ কোনোবা এটা সংখ্যা বিয়াল্লিছেৰে হৰণ যাব, তাৰ মানে ছয় সাত গুণ কিমান, বিয়াল্লিছ, সাতেৰেও হৰণ যাব লাগিব আৰু ছয়েৰেও হৰণ যাব লাগিব। ছয়ৰে হৰণ যাব মানে কি, দুই তিনি গুণ ছয়, হয়নে? বিয়াল্লিছক আমি কেনেকৈ লিখিব পাৰোঁ, দুই পূৰণ তিনি পূৰণ সাত। তেনেহ'লে বিয়াল্লিছ কোনোবা এটা সংখ্যা বিয়াল্লিছেৰে হৰণ যাব, এই সংখ্যাটোক দুয়েৰেও হৰণ কৰিব পাৰিব লাগিব, তিনিৰেও হৰণ কৰিব পাৰিব লাগিব, সাতেৰেও হৰণ কৰিব পাৰিব লাগিব। চ' আমি দুয়েৰে চেক কৰিম, শেষত কি আছে, চবতে যুগ্ম জিৰ' আছে, দুই আছে, গোটেইখিনি সংখ্যাই দুয়েৰে হৰণ যাব, দুইটো কেঞ্চেল কৰিলোঁ। এতিয়া তিনিৰে আমি চেক কৰিম, তিনিৰে চেক কৰিম, চাওক এইকেইটা ডিজিট যোগ কৰক কিমান হ'ব, এক বাৰ, বাৰ কিমান হ'ল, ঊনৈছ, ঊনৈছক আমি তিনিৰে হৰণ কৰিব নোৱাৰোঁ, ছয়টো ডাইৰেক্ট কেঞ্চেল কৰি দিলোঁ। নেক্সট এইটো চাওক, এই ডিজিটবোৰ যোগ কৰক কিমান হ'ব, দহ, বাৰ, বিছ, বিছক আমি তিনিৰে, বিছক আমি তিনিৰে হৰণ কৰিব নোৱাৰোঁ, কেঞ্চেল কৰি দিলোঁ। এইকেইটা যোগ কৰক, গোটেই অংকবোৰ যোগ কৰক, একৰ লগত পাঁচ যোগ কৰিলে ছয়, তাৰমানে এইটো চাওক পাঁচ পাঁচ দহ, এইফালে বাৰ, বাৰ ন কিমান, একৈছ, য'ত নেকি একৈছ সংখ্যাটোক আমি তিনিৰে হৰণ কৰিব পাৰোঁ, হয়নে? চ' এইটো হ'ব পাৰে আমি এঘাৰ, কাৰণ চাওক তিনিৰে হৰণ কৰিব পাৰিছোঁ, সাতেৰেওটোৱে হৰণ যাব লাগিব, আমি চিধাই কৈ দিব নোৱাৰোঁ যে এতিয়া এই সংখ্যাটোৱে হ'ব, এই সাতটোৰে আমি প্ৰুভ কৰিব লাগিব। এই এই অপশ্যনটো যদি নহয় তেতিয়া এইটোৱে হ'ব, হয়নে? চ' এইটোক আমি প্ৰুভ কৰি চাম, ইয়াৰ ডিজিটবোৰ যোগ কৰকচোন কিমান হ'ব, আঠ, দহ হ'ল, পোন্ধৰ, ষোল্ল, সোতৰ, চাওক সোতৰকটো আমি তিনিৰে হৰণ কৰোঁ, চ' এইটো নহয় গম পাই গ'লো, এইটো টাৰ্মিনেট কৰিলোঁ, চ' এইটোক আমি টাৰ্মিনেট কৰিলোঁ, চ' অভিয়াছলি এইটোৱেই হ'ব লাগিব এনচাৰ, হাতেৰে কৰি থকাৰ কোনো প্ৰয়োজনেই নাই, আশা কৰিছোঁ আপোনাৰ ধৰিব পাৰিছে। চ' এই শুদ্ধত্বৰ কি হ'ব, অপশ্যন চি। চাওক ত্ৰিছ নম্বৰ প্ৰশ্নলৈ আহিছোঁ, ইয়াতে কি কৈছে, হুইচ অফ দ্য ফলোয়িং নাম্বাৰ উইল নট বি ডিভাইডেড বাই টুৱেণ্টি টু, কোনটো বাইছেৰে বিভাজ্য নহয় কৈছে, তাৰমানে তিনিটা অপশ্যন বাইছেৰে বিভাজ্য হ'ব, এটা বিভাজ্য নহ'ব, যিটো নহয় সেইটো আমি বাছি উলিয়াব লাগে। দুই এঘাৰং কিমান হ'ব, বাইছ হ'ব, দুই এঘাৰং বাইছ, কোনোবা এটা সংখ্যাক বাইছেৰে হৰণ যায় বুলি কৈছে, তেনেহ'লে দুয়েৰেও হৰণ যাব, এঘাৰৰেও হৰণ যাব। চাওক গোটেইখিনি সংখ্যাকে এইটো দুয়েৰে হৰণ গৈছে, চ' দুইটো কেঞ্চেল কৰিলোঁ, এঘাৰৰে আমি এঘাৰ সংখ্যাটোৰে চেক কৰিম, কিমান পালোঁ, পাঁচ, পাঁচৰ পৰা পাঁচ গ'লে শূন্য, শূন্যক আমি এঘাৰৰে হৰণ কৰোঁ, এ নম্বৰটো এঘাৰৰে হৰণ যায়, তাৰ মানে কি বাইছেৰে হৰণ যায়, আৰু এইটো চেক কৰক হৰণ নোযোৱাটোৱে আমি উলিয়াব লাগে, হয়নে? চাওক কিমান পালোঁ আমি, অযুগ্ম স্থানত থকা অংকবোৰ যোগ কৰক কিমান পালোঁ, ছেভেন, এইটো ছেভেন পালোঁ, তেনেহ'লে ছেভেনৰ পৰা ছেভেন গ'লে শূন্য, শূন্যক আমি এঘাৰৰে হৰণ কৰিব পাৰোঁ, চ' এইটো কি এঘাৰৰে হৰণ কৰিব পাৰোঁ, এইটোক চেক কৰিম, অযুগ্ম স্থানত থকা সংখ্যাবোৰ যোগ কৰক কিমান পালোঁ, আঠ, তিনি, এঘাৰ, কিমান পালোঁ, কিমান পালোঁ, তিনি, এতিয়া এঘাৰ আৰু তিনিৰ মাজৰ ডিফাৰেঞ্চ কিমান হ'ব, চাওক আঠ, য'ত নেকি আঠটোক আমি এঘাৰৰে হৰণ কৰিব নোৱাৰোঁ, চ' এইটোৱেই ইয়াৰ শুদ্ধোত্তৰ হ'ব, আৰু এইটো কৰি থকাৰ কি প্ৰয়োজন আছে, প্ৰয়োজন নাই, কাৰণ এনচাৰ পাই গ'লোঁ, এই সংখ্যাটোক আমি এঘাৰৰে হৰণ কৰিব নোৱাৰোঁ মানে বাইছেৰেও হৰণ কৰিব নোৱাৰিম, আশা কৰিছোঁ মানে ধৰিব পাৰিছে।